আমি গোটেই ৰাজ্যৰ পূজাৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ। আজি ষষ্ঠী আৰু ষষ্ঠীত বেদীত দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰতিষ্ঠা কৰাৰ পাছতেই স্বদেশী আনন্দ উৎসাহৰ লহৰ উঠিছে আৰু সকলো ভক্তিভাৱত পূৰ গৈছে। ঢাক ঢোলৰ শব্দ শুনা গৈছে। আজি সন্ধিয়াৰ ভাগলৈ আৰতি হ'ব, মন্ত্ৰোচ্চাৰণ হ'ব, মুঠতে এক আধ্যাত্মিক পৰিৱেশ, আৰু সেই আধ্যাত্মিক পৰিৱেশতে সকলো ডুব যাব। অৱশ্যে তাৰ মাজতে জাকজমকতাপূৰ্ণ কিছু পৰিৱেশ, লগতে আলোকসজ্জা আৰু কিছু কিছু ব্যতিক্ৰমী মণ্ডপৰ দৃশ্যও চাবলৈ বহুলোকৰ ভিৰ হ'ব। আজিৰ পৰাই সন্ধিয়াৰ ভাগত মানুহ ওলাই আহিব আৰু পৰিয়াল পৰিজনৰ সৈতে, বন্ধু বান্ধৱৰ সৈতে ওলাই আহি এই পূজাবোৰ উপভোগ কৰিব, পূজাৰ আলোকসজ্জা উপভোগ কৰিব, লগতে সেৱাও কৰিব মাৰ চৰণত। এনেধৰণেই পূজা পাৰ্বণসমূহ চলি থাকিব আৰু এইকেইদিন ধাৰাবাহিকভাৱে নিউজ 18ত আমি আপোনালোকক দুৰ্গা পূজাৰ প্ৰতিটো পৰিৱেশ দেখুৱাই থাকিম। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, কেৱল অসমৰেই নহয়, অসমৰ বাহিৰৰো ৰাজ্যৰ আন আন প্ৰান্তৰ পৰা, লগতে দেশৰ আন আন প্ৰান্তৰ পৰাও আমি পৰিৱেশবোৰ আপোনালোকক দেখুৱাই থাকিম। ক'ত কেনেধৰণে পূজাৰ আয়োজন কৰা হৈছে, কোনখন ব্যতিক্ৰমী পূজাত কি আকৰ্ষণ, সেই দৃশ্যবোৰ আমি দেখুৱাম। লগতে আমি নিউজ 18ৰ তৰফৰ পৰাও এক বিশেষ প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ। সেই প্ৰতিযোগিতাত আমি শ্ৰেষ্ঠ পূজামণ্ডপ, শ্ৰেষ্ঠ প্ৰতিমা, শ্ৰেষ্ঠ ইক' ফ্ৰেণ্ডলি পূজামণ্ডপ এইবোৰ নিৰ্বাচন কৰিম। নুমলীগড়ৰ মৰঙীৰ পুৰা বাংলাৰ পূজাথলীত পুৱাই বেলবৰণৰে আৰম্ভ হ'ল দুৰ্গতিনাখিনী দেৱী দুৰ্গাৰ পূজা অৰ্চনা। সমান্তৰালভাৱে নুমলীগড়ৰ প্ৰায় 30খনৰো অধিক পূজাস্থলীত ঢাক ঢোলৰ শব্দই ৰজনজনাই উঠিছে। এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন আগবঢ়াব বিচাৰিছোঁ প্ৰণৱজ্যোতি শইকীয়াৰ। আজি মহাষষ্ঠী, ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়তো দেখা পোৱা গৈছে মহাষষ্ঠীৰ মহা আয়োজন, আৰু পুৱা বেলবৰণেৰে আৰম্ভ হৈছে মা দুৰ্গতিনাথিনী দেৱী দুৰ্গাৰ পূজা ইতিমধ্যে আৰম্ভ হৈছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড়ৰ পুৰা বাংলা পূজাস্থলীত। মোৰ সতীৰ্থই দেখুৱাব, পূজাস্থলীত দেখা পোৱা গৈছে এনেদৰে মহিলাসকল ওলাই আহিছে। ওলাই আহি তেওঁলোকে পৰম্পৰাগতভাৱে যি পানী তোলা নিয়ম, সেই নিয়ম কৰিবলৈ এনেদৰে মহিলাসকল পৰম্পৰাগত সাজ পোছাকত এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আজি যিহেতু মহাষষ্ঠী আৰু মহাষষ্ঠীৰ দিনা পুৱাই আচলতে যি পূজা, সেই পূজা হোৱাৰ পিছতে এনেদৰে দেখা পোৱা গৈছে মহিলাসকল ওলাই আহিছে, হাতে হাতে ঘট লৈ নদীৰ পৰা পানী তুলিবলৈ তেওঁলোক এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। মই যদি সম্ভৱ হয় কথা পাতিব বিচাৰিম, বাইদেউ পৰম্পৰাগতভাৱে পানী তুলিব? হয়, আমাৰ পৰম্পৰাগতভাৱে পানী তুলি আছে, প্ৰতি বছৰে তোলা হয়। কেনেকুৱা লাগিছে আজি? খুব আনন্দ লাগিছে আমাৰ। আজি মহাষষ্ঠীৰ দিনা আমি দেৱীৰ কাৰণে পানী তুলিবলৈ যাব পাৰি, খুব আনন্দিত। হয়, নিশ্চয়কৈ 24তম বৰ্ষ চলি আছে এই পুৰা বাংলা পূজা মণ্ডপৰ 24তম বৰ্ষ চলি আছে। যদি সম্ভৱ হয় মই কেমেৰা সতীৰ্থক সমগ্ৰ পৰিৱেশ দেখাবলৈ ক'ম, কিদৰে মহিলাসকলে পৰম্পৰাগত সাজ পোছাক, লগতে যুৱতীসকল আছে তেওঁলোক এনেদৰে পৰম্পৰাগত সাজ পোছাক পিন্ধি এনেদৰে পূজাস্থলীলৈ পুৱাই ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু এগৰাকী বাইদেউ আছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, খুব আনন্দিত হৈছোঁ। আমি সকলোৱে পুৰা বাংলাভাষী মহিলা জীয়ৰী সকলোৱে আমি পানী তুলিবলৈ ঘাটলৈ গৈছোঁ। এয়া হৈছে আমাৰ 24তম ৰূপালী জয়ন্তী বৰ্ষ, খুবেই আনন্দ হৈছোঁ। হয়, নিশ্চয়কৈ সমগ্ৰ ৰাজ্য যিহেতু দুৰ্গোৎসৱৰ যি আনন্দ, সেই আনন্দত মতলীয়া হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু এনেদৰে নুমলীগড়ৰ প্ৰায় 30খনকৈ পূজাস্থলী দেখা পোৱা গৈছে পুৱাৰে পৰা মহাষষ্ঠীৰ মহা আয়োজন দেখিবলৈ পোৱা গৈছে। আৰু যি ঢাকৰ শব্দত আচলতে ৰজনজনাই উঠিছে চৌপাশ বুলি ক'ব লাগিব। আৰু এনেদৰে দেখা পোৱা গৈছে ৰাজ্যৰ এয়া হ'ল পূজাৰ পৰিৱেশ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেধৰণেই পূজাৰ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ আৰু স্বাভাৱিকতে আনন্দমুখৰ এক উৎসাহ উদ্দীপনাৰে পৰা পৰিৱেশ বিভিন্ন প্ৰান্তত দেখা গৈছে। আৰু সকলোৱে মাত্ৰ এটাই কামনা কৰিছে, যাতে দেৱী মা দুৰ্গাই সকলোৰে দুখ অশান্তি দূৰ কৰক। পৰৱৰ্তী খবৰ, দিছপুৰ থানাত গোচৰ ৰুজু আইমী বৰুৱাৰ। কংগ্ৰেছৰ মুখপাত্ৰ ৰিতম সিঙৰ বিৰুদ্ধে গোচৰ। ৰিতম সিঙৰ বিৰুদ্ধে অশ্লীল মন্তব্য কৰাৰ অভিযোগ। পীযুষ হাজৰিকা আইমী বৰুৱাৰ বিৰুদ্ধে লিখিছিল ৰিতমে। এক্স মাধ্যমযোগে অশ্লীল মন্তব্য কৰিছিল ৰিতম সিঙে। 1091/24 নম্বৰৰ গোচৰৰ ভিত্তিত দিছপুৰ আৰক্ষীয়ে জেৰা চলাইছে। কংগ্ৰেছ মুখপাত্ৰগৰাকীয়ে জামিন লাভ কৰিছে এই গোচৰত। জামিন পালেও শীৰ্ষ আৰক্ষীৰ জেৰাৰ সন্মুখীন ৰিতম সিং। জেৰাৰ অন্তত থানাৰ পৰা যাবলৈ দিলে ৰিতম সিঙক। পুনৰবাৰ কৈছোঁ, দিছপুৰ থানাত গোচৰ ৰুজু আইমী বৰুৱাৰ। কংগ্ৰেছৰ মুখপাত্ৰ ৰিতম সিঙৰ বিৰুদ্ধে গোচৰ ৰুজু। ৰিতম সিঙৰ বিৰুদ্ধে অশ্লীল মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে। পীযুষ হাজৰিকা আইমী বৰুৱাৰ বিৰুদ্ধে লিখিছিল ৰিতমে। এক্স মাধ্যমযোগে অশ্লীল মন্তব্য কৰিছিল ৰিতম সিঙে। এক
09-24 নম্বৰৰ গোচৰৰ ভিত্তিতে দিছপুৰ আৰক্ষীয়ে জেৰা চলায়। কংগ্ৰেছ মুখপাত্ৰগৰাকীয়ে পাছত অৱশ্যে জামিন লাভ কৰিবলৈ সক্ষম হৈছে। এবাৰ মহানগৰীৰ পূজা মণ্ডপত অঘটন, বিদ্যুৎস্পৃষ্ট হৈ আঘাতপ্ৰাপ্ত এজন, উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক পৰিবাহী তাঁৰত লাগি আহত শক্তি বিভাগৰ এজন কৰ্মচাৰী, জুইৰ ফলত নিউ কলনী পূজা মণ্ডপৰ ক্ষতিসাধন হৈছে, ষষ্ঠীৰ বেদীত দেৱীক প্ৰতিষ্ঠা কৰাৰ পূৰ্বেই অঘটন সংঘটিত হৈছে। এয়া মহানগৰীৰ পূজা মণ্ডপত অঘটনৰ খবৰ। বিদ্যুৎস্পৃষ্ট হৈছে উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক পৰিবাহী তাঁৰত লাগি শক্তি বিভাগৰ এজন কৰ্মচাৰী অগ্নিদগ্ধ হৈছে কিছু পৰিমাণে, জুইৰ ফলত নিউ কলনী পূজা মণ্ডপৰ ক্ষতিসাধনো হৈছে। ৰাজ্যত ইখনৰ পিছত সিখন টোলগেট নিৰ্মাণ কৰিয়েই আছে NHIDCLয়ে। টোলগেটৰ বা টোল টেক্সৰ নামত এখন বাহনৰ গৰাকীয়ে প্ৰতি কিলোমিটাৰত দিব লাগে 2 টকা। বাহনৰ পথ কৰ, বীমা কৰ যোগে দিলে প্রতি কিলোমিটাৰত বাহনৰ গৰাকীয়ে দিব লাগে 5 টকা কৰ। কিন্তু সেই অনুপাতে ৰাইজে আজিলৈকে লাভ নকৰিলে মসৃণ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ। আজিও ৰাজ্যৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত খলা বোমাৰ বাবেই সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা। নগাঁৱৰ পৰা গুৱাহাটীলৈ আহিবলৈ ৰহা আৰু সোণাপুৰৰ নাজিৰাঘাটত দিব লাগে টোল কৰ। ৰহাত এবাৰ টোলগেট পাৰ হ'লে দিব লাগে 120 টকা আৰু 24 ঘণ্টাৰ ভিতৰত যদি দুবাৰ অহা যোৱা কৰে তেন্তে ভৰিব লাগে 175 টকা। তেনেদৰে সোণাপুৰৰ নাজিৰাঘাটত এবাৰত দিব লাগে 140 টকা আৰু দুবাৰ অহা যোৱা কৰিলে 205 টকা দিব লাগে টোল কৰ। তাৰমানে গুৱাহাটীৰ পৰা নগাঁৱলৈ আহিলে এবাৰত মুঠ টোল কৰ দিব লাগে 260 টকা। এয়া মাত্ৰ এটা উদাহৰণহে। ইয়াৰ মাজতে কলিয়াবৰৰ চুলুং, দেৰগাঁৱৰ ৰঙামাটি আৰু যোৰহাটৰ মেলেঙতো নিৰ্মাণ কৰি আছে টোলগেট। আমাৰ সতীৰ্থ সাংবাদিক দিবাকৰ দাসৰ এক ৰিপৰ্ট আছে, আগবঢ়াইছোঁ। ৰাজ্যত ইখনৰ পিছত সিখন নতুন টোলগেট স্থাপন কৰি আছে NHIDCLয়ে আৰু কলিয়াবৰতো এখন নতুন টোলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে। মই দেখুৱাইছোঁ যে কলিয়াবৰ চুলুঙত এখন টোলগেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে, কিন্তু এই টোলগেট কেতিয়া চলিব সেয়া বা কেতিয়া মুকলি কৰিব সেয়া এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই। কিন্তু টোলগেট নিৰ্মাণ হৈ আছে ইখনৰ পিছত সিখন, আৰু দেখা গৈছে যে এখন যান বাহনে যেতিয়া ৰাষ্ট্ৰীয় ঘাইপথে যাতায়াত কৰে টোল টেক্স ৰোড টেক্সকে ধৰি অন্যান্য ইঞ্চুৰেঞ্চ বিভিন্ন কৰ কাটল দিব লাগে, কিন্তু সেই অনুযায়ী কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কিন্তু কৰিব পৰা নাই, বা ৰাষ্ট্ৰীয় ঘাইপথ যিধৰণে মসৃণ হ'ব লাগে তেনে কিন্তু হোৱা নাই। তাৰ পৰিৱৰ্তে খলা বোমা ৰাস্তা নিৰ্মাণ কৰিছে NHIDCLয়ে। যিধৰণৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ আচলতে নিৰ্মাণ হ'ব লাগে সেই তেনে ৰাষ্ট্ৰীয় ঘাইপথ কিন্তু নিৰ্মাণ কৰা নাই বুলি অভিযোগ উঠিছে। অভিযোগ তুলিছে চালক হওক বা বাহনৰ গৰাকী হওক, বিভিন্নজনে অভিযোগ তোলে যে যিধৰণে চৰকাৰে কৰ সংগ্ৰহ কৰে বিভিন্ন মাধ্যমৰ জৰিয়তে, টোল টেক্সেই হওক, ৰোড টেক্স হওক, ইঞ্চুৰেঞ্চ হওক, যান বাহনৰ নামত বিভিন্ন কৰ কাটল চৰকাৰে আদায় কৰে যান বাহনৰ গৰাকীৰ পৰা, কিন্তু সেই অনুযায়ী কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা নাই বুলি একাংশই অভিযোগ কৰে। আৰু আমি এই মুহূৰ্তত কলিয়াবৰৰ চুলুঙত আছোঁ আৰু চুলুঙৰ টোলগেট অসমে ইয়াত একাংশ ট্ৰাক চালক আছে। আমি তেওঁলোকৰ পৰা জানিম, ভাই আপ লোক হৰ ৰোজ ইচ তৰফ আতে হে তো আপ লোক টোল টেক্স ভি দেতে হে লেকিন উচ তা নেশ্যনেল হাইৱে বনা হোৱা ক্যা? নাই, নেশ্যনেল হাইৱে ব্ৰেকৰ বহুত জ্যাদা হয়। নেশ্যনেল হাইৱে কা উধৰ জোৰহাট ছাইড মে কাম চল ৰহা হে, অভি ইধৰ তো নাই হোৱা হে, ৰাস্তা খৰাব হো গয়া হে, কবি কবি ৰাস্তা বন্ধ ভি কৰ দেতে হে জানৱৰ কে লিয়ে, এইসে প্ৰবলেম হয়। রাস্তা বিলকুল সহ পুরো জম্প মারতা হয়, যাব লোড গাড়ি যাব চলতে পুরো জম্প মারতা হয়, জগ জগ ব্রেকর ভি হ্যাঁ और हम लोग का सेफ्टी उतना अच्छा नहीं है जगह जगह पर है। सरकार तो टूल टैक्स लेते हैं, रोड टैक्स जी हम लोग टूल भी देखते हैं, उसका जो पेपर जो है वो भी देते हैं हम लोग, 6-6 महीना भरते हैं इसका टैक्स अभी है। इसमें हम लोग को कोई सुविधा मिलता नहीं, वो सा रास्ता है नहीं और हम लोग को सुविधा भी नहीं मिलता है इसमें। আমি দেখুৱাইছোঁ টোলগেটৰ লগতে এই ৰাষ্ট্ৰীয় ঘাইপথ দেখুৱাইছোঁ, এয়া যিধৰণে মসৃণ হ'ব লাগে তেনে কিন্তু মসৃণ ৰাষ্ট্ৰীয় ঘাইপথ বা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ কিন্তু নিৰ্মাণ কৰা নাই। খলা বোমা ৰাষ্ট্ৰীয় ঘাইপথ য'ত গাড়ী গ'লে জঁপিয়াই জঁপিয়াই যাবলগীয়া হয়, যিহেতু টেক্স সংগ্ৰহ কৰে চৰকাৰে বিভিন্ন মাধ্যমৰ জৰিয়তে, সেয়া ৰোড টেক্স হওক, টোল টেক্স হওক, বিভিন্ন প্ৰক্ৰিয়াত বাহনৰ গৰাকী চালকৰ পৰা টেক্স সংগ্ৰহ কৰে, কিন্তু সেই ধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথ কিন্তু নিৰ্মাণ কৰা নাই। আমি দেখুৱাইছোঁ এই মুহূৰ্তত আমি চুলুঙৰ টোলগেটত আছোঁ, ইয়াত
এখন টুলগেট যিমানে নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে আৰু এনেদৰে ৰাজ্যত ইখনৰ পিছত সিখন টুলগেট নিৰ্মাণ কৰিছে। টুলগেট নিৰ্মাণ কৰিছে বাহনৰ গৰাকীৰ পৰা কৰ সংগ্ৰহ কৰিবলৈ, কিন্তু সেই তেনে টুলগেট নিৰ্মাণ কৰিছে। যদিও টুলগেট নিৰ্মাণ কৰিছে ঠিকেই, কিন্তু সেই ধৰণৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ কিন্তু অসমত নিৰ্মাণ হোৱা নাই। খলাবমা ৰাষ্ট্ৰীয় ঘাইপথে নিৰ্মাণ হৈছে, যি মসৃণ হ'ব লাগে, যি ধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰিব লাগে, তেনে কিন্তু নিৰ্মাণ কৰা নাই। আৰু তাকে লৈ একাংশ বাহনৰ চালকগৰাকীয়ে কিন্তু খুব প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।